নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক স্বাগতম জনাইছোঁ এজুকে আৰ চিকেলৈ ডিৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিক্স বিভাগৰ ফালৰ পৰা মুকলি হৈছে এশ তেত্ৰিছটা বিভিন্ন পদ হায়াৰ ছেকেণ্ডেৰী এইচ এছ এল চি ডিগ্ৰী পাছ সকলোৰে বাবে পদ আছে আৰু এই পদসমূহত কেনেদৰে এপ্লাই কৰিব এডভাৰটাইজমেণ্টৰ সবিশেষ ভিডিঅ'টোত অতি চমুকৈ আলোচনা কৰিম ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট এছ এল পি আৰ বি ফালৰ পৰা মুকলি কৰা হৈছে চৌব্বিছ আগষ্টত ইছ্যু কৰা হৈছে এইখন এডভাৰ্টাইজমেণ্ট আৰু অনলাইন আবেদন আৰম্ভ হ'ব আজিৰ পৰা পঁচিছ ছেপ্টেম্বৰৰ পৰা চলিব পোন্ধৰ ছেপ্তেম্বৰলৈকে এইটো বিভাগতে ইয়াৰ পূৰ্বে সাতাইছ সাত দুহেজাৰ চৈধ্যত এখন এডভাৰ্টাইজমেণ্ট ওলাইছিল যিখন এতিয়া কেনচেল কৰা হৈছে পূৰ্বতে পদৰ সংখ্যা আছিল এশ সোতৰটা যিসকল প্ৰাৰ্থীয়ে আগতে এপ্লাই কৰিছিল তেওঁলোকে পুনৰবাৰ এপ্লাই কৰিব পাৰে নতুনকৈ ফ্ৰেছ এপ্লিকেশ্যন দিব পাৰে এছ এল পি আৰ বি আছাম ডট ইন যোগে ছ' এবাৰ পদৰ সংখ্যা চাই লৈছোঁ ছাব ইনস্পেক্টৰ ষ্টেটিষ্টিক্সত পঁয়ত্ৰিছটা জুনিয়ৰ এচিষ্টেণ্ট কাম ড্ৰাফ্টছমেন এটা জুনিয়ৰ এচিষ্টেণ্ট হেড কোৱাৰ্টাৰছ বাৰটা প্ৰাইমাৰী ইনভেষ্টিগেটৰ কম্পিউটাৰ ত্ৰিছটা আৰু ফিল্ড এচিষ্টেণ্ট পঁচপন্নটা পদ দৰমহা নেৰিক যথেষ্ট ভাল চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকা পে' স্কেল আৰু গ্ৰেড পে' বিভিন্ন পদৰ বাবে বেলেগ বেলেগ আছে কোনো ধৰণৰ এপ্লিকেশ্যন ফি নালাগে এই পদসমূহৰ বাবে প্ৰথম কথা ভাৰতীয় নাগৰিক হ'ব লাগিব পদসমূহত এপ্লাই কৰিবলৈ লগতে অসমৰ ষ্টে বাসিন্দা হ'ব লাগিব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জত নাম থাকিব লাগিব বয়স ওঠৰ বছৰৰ পৰা চল্লিছ বছৰ পাঁচ বছৰ বয়সৰ ওৰ্টসীমা ৰেহাই এছ চি এছ টি প্লেন এছ টি হিল তিনি বছৰ বয়সৰ ঊটসীমা ৰেহাই অ' বি চি এম অ' বি চি আৰু টু বছৰ এক্স ছাৰ্ভিচমেন লগতে দহ বছৰ বয়সৰ ঊটসীমা ৰেহাই পি ডব্লিউ ডি প্ৰাৰ্থীসকল লাভ কৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন প্ৰথম পদটোৰ বাবে ছাব ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্সৰ বাবে গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স আৰু কমাৰ্চ নাবায়িকৈ পেল কিন্তু গ্ৰেজুৱেশ্যনৰ সময়ত মেথছ ষ্টেটিষ্টিক্স বা ইকনমিক্স এটা ছাবজেক্ট হিচাপে থাকিব লাগিব লগতে অতি কমা ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট আৰু জুনিয়ৰ এচিষ্টেণ্ট কাম গ্ৰাফ্টছমেনৰ বাবে হায়াৰ ছেকেণ্ডেৰী পাছ লগতে কম্পিউটাৰ গ্ৰাফিক্সৰ নলেজ থাকিব লাগিব গ্ৰাফিক্স প্ৰেজেণ্টেশ্যনৰ জুনিয়ৰ এচিষ্টেণ্ট হেডকোৱাৰ্টাৰ্ছ বাবে গ্ৰেজুৱেট ইন আৰ্ট ছাইন্সৰ কমাৰ্চ লগতে অতি কমেও ছয় মাহৰ কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট যিসকল প্ৰাৰ্থীৰ এক্সপেৰিয়েঞ্চ থাকে ড্ৰাফ্টিং ইন ইংলিছ এণ্ড আছামিছ পেচিছ কম্প'জিঙত তেওঁলোকে অগ্ৰাধিকাৰ লাভ কৰিব প্ৰাইমেৰী ইনভেষ্টিগেটৰ কম্পিউটাৰৰ বাবে হায়াৰ ছেকেণ্ডেৰী পাছ লগতে মেথছ বা ষ্টেটিষ্টিক্স এটা ছাবজেক্ট থাকিব লাগিব ডিজেৰেবল ছিক্স মান্থৰ কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট আৰু কম্পিউটাৰৰ নলেজ থকা প্ৰাৰ্থীসকলে অগ্ৰাধিকাৰ লাভ কৰিব ফিল্ড এচিষ্টেণ্ট ইয়াৰ বাবে এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ আৰু লগতে যিসকল প্ৰাৰ্থীৰ অভিজ্ঞতা আছে ইতিমধ্যে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি আছে ডেটা কালেকশ্যন এণ্ড ট্ৰাঞ্চমিশ্যন ফ্ৰম ফিল্ড লেভেল থ্ৰু অনলাইন তেওঁলোকে অগ্ৰাধিকাৰ লাভ কৰিব আৰু ফিজিকেল ফিটনেছ সকলোৰে ভাল থাকিব লাগিব আৰু অনলাইন যোগে আজিৰে পৰা এপ্লাই কৰিব পাৰিব এডভাৰটাইজমেণ্টত সবিশেষ আপোনালোকে পাই যাব চ' মই এইখিনিয়ে আলোচনা কৰিলোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক ভিডিঅ'টো ইমান এটা শেষ কৰিছোঁ ধন্যবাদ